পয়সা দিয়ে নিদে বাবা কাললে ভিতর কাললে ভিতর নিদিলে আক বেয়া হব আক হাজিয়া কই ঠেলি ঠেলি এই কইছো তিনিমান নেসুসু আইছে দিনে দুশকে মিশরি জুনের 15 তারিখে হয়েছে কিমান দিন সুচুয়াইছে নিধি বেংক নেকি কিমান দুশকে আপনি কি কয় মানে বিস্কুট ঠেলি ঠেলি নিয়ে দেখি চাই তুমি পয়সাটা আজি তিনিমান দিনে চুচুয়াইছে জুনের 15 তারিখে হেই হয়েছে এটা তিন মাসত সোমাইছে ম্যানেজার লোয়ায় লগ পাইছে লোয়া নামত লোয়ায় হে কইছে ম্যানেজার পরহি কইছে যে কাললে দিম বলি আজি দিয়া ডেট আজি ম্যানেজার পলাই দিছে7 তারিখে মোক জমা দিবলৈ দিছিলে 10টা বজাত মোক মাতিছে ইয়াৰপৰা ফোন কৰিছে মই কলেজত আছো মোক কৈছে যে তুমি হেৰি বেংগলে যাব নালাগে এই চেকখনত তোমাৰ হেৰি পইচা নিদিওঁ তোমাক কেছ দিম তুমি দুদিনমান ৰখি দিয়া তাৰপিছত মই দুদিন ৰখি দিছোঁ আজি মাতিছে আজি 4টা বজাত দিয়া কথা আছিলে ইয়ালৈ আহিলোঁ বেংগৰ মেনেজাৰ কৈছে এনেকৈ কথা বতৰা পাতিছে এতিয়া মেনেজাৰজনে পলাই দিলে মিঞ্চি গগৈ মিঞ্চি মই 6 মন্থৰ লৈ থৈছিলোঁ কি হৈছে এতিয়া এতিয়া মানে তেখেতৰ মেচিউৰিটি টাইমত তেখেতসকলে পইচা দিয়া নাই আৰু কৈছে যে এতিয়া 27 মাহ লাগিব যে 27 মাহৰ পিছতে পইচা হ'ব এতিয়া আপুনি কি কোনো পৰ্যায়ত ৰ'ব নাই আজি আপোনাৰ এমাহৰ 27 দিন হৈছে মোৰ মিছেছৰ মানে ডেলিভাৰী ডেট আছিলে তেতিয়া মই তেখেতসকলৰ ওচৰলৈ আহিছিলোঁ তেখেতসকলক ক'লোঁ যে ছাৰ মোৰ এনেকুৱা এনেকুৱা প্ৰব্লেম মোৰ মিছেছৰ এনেকুৱা ডেলিভাৰী ডেট আপুনি যদি পায় মই এইটো ক্লজিং কৰি হ'লেও মোক পইচাটো দিয়ক তেতিয়া তেখেতে ক'লে যে আপুনি সোমবাৰ আহিব আপোনাৰ সোমবাৰত আপোনাৰ ক্লজিং ডেট আছে মই সোমবাৰ দিনা অহাত তেখেতে ক'লে যে এতিয়ালৈ আপোনাৰ ক্লজিং নহ'ব 27 মাহৰ পিছতহে আপোনাৰ বোলে মেচিউৰিটি ডেট আছে বোলে এইটো তেতিয়া মেনেজাৰ নিজ মুখে কৈছে আপোনাৰ মেচিউৰিটি হ'ল আমাৰ মেচিউৰিটি হৈ গ'ল মোৰ মেচিউৰিটি বিয়া ডিলে কৰিছে বেংকৰ বেংক অথৰিটিয়ে তাৰ কাৰণে অলপ কাষ্টমাৰখিনি অলপ হেৰাচমেণ্ট হৈছে কাষ্টমাৰখিনি হেৰাচমেণ্ট হোৱা কাৰণে অলপ বৰ পৰিৱেশটো হেৰি হৈছে আৰু বেংক আদৰ্শ গাঁও নেকি মই তাতে ক'লোঁ মই মাৰ্চৰ 16 তাৰিখে জইন কৰিছিলোঁ মেনেজাৰ অকণমান আগতে আছিলে এতিয়া অকণমান আহি আঁতৰি গৈছে ক'ত গৈছে গম নাপাওঁ পলাইছে বুলিও ক'ব নোৱাৰোঁ বা কিবা কামত গৈছে বুলিও ক'ব নোৱাৰোঁ কিন্তু সেইটোতে নাই কালেকশ্যন কৰোঁ তাৰপিছত ডেইলি আমি মেচিউৰিটি দি আছোঁ মেচিউৰিটি এতিয়া বহু মন যাৰ ডেটৰ মতে চিডিউলৰ মতে আমি পইচা দি আছোঁ সেয়া শুনক মেনেজাৰে আমাক যাক দিবলৈ কয় মই তাকেতো দিম হয়নে নকওক সেইটো মোক তাৰপৰা আকৌ কি কৰিব এইখিনি মানে কি আগৰ আমি নতুনকৈ অহা আমিনো কি জানিম এতিয়া আমি যিখিনি আহিছোঁ তেতিয়াৰ পৰা মেচিউৰিটি যিমান পাৰোঁ দি আছোঁ